প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈৰ স্বাস্থ্য এতিয়া সুস্থিৰ। অক্সিজেনৰ পৰিমাণ 96% আছে। কার্ডিওলজি, পালমোনারি, ডায়াবেটিস সকলো বিভাগৰ চিকিৎসকে 24 ঘণ্টাই তরুণ গগৈৰ স্বাস্থ্যৰ অৱস্থা নিৰীক্ষণ কৰি আছে। এতিয়া চিন্তাৰ কোনো কাৰণ নাই বুলি জনাইছে জিএমচিএইচ সৰ অধীক্ষক অভিজিৎ শর্মাই। আজি এতিয়া আমি ৰাতিপুৱা ৰেমডিসিভিৰো দিলো। উই জাস্ট ষ্টাৰ্টেড দ্য ফাৰ্ষ্ট ড'জ and he is doing well aji bhal oxygen saturation to maintaining at 96-97 on 3 liters face mask kot ase e matra bhat sat khale khai pelai eta khubor loise ami already we have prepared icu amar ready ase icu kintu moi bhabu he is stabilized so etia dorkar no hobo jane lagise icu বাকী সব কার্ডিওলজি ফালৰ পৰা ঠিকে আছে। সুগাৰ অকণমান এইটোতো ফ্লাকচুৱেট হয়, এইটো সুগাৰৰ কাৰণে দৰৱ দিয়া হৈছে আৰু উই আৰ অবজাৰ্ভিং হিম যদি ইফ এনি ডিটৰিয়েশ্যন উই আৰ ৰেডি টু টেক আপ দ্য চেলেঞ্জ এণ্ড উইল শ্বিফ্ট হিম টু এন আই চি ইউ। আমি মিনিমাম অক্সিজেনত দি ৰাখিছোঁ চ' ডেট লাংজাই দিগদাৰি নাপায় আৰু চেচুৰেশ্যনটো মেইনটেইন হৈ থাকে। আৰু এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰযোগে আমি শেহতীয়া খবৰৰ বাবে সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক অভিলাষা বৰাৰ সৈতে। অভিলাষা বৰা, আপোনাৰ ওচৰলৈ আহিছোঁ। হয়, যিহেতুকে কালি যোৱা নিশাৰ যিখিনি আমি খবৰ পাইছোঁ বা জি এম চি এইচৰ অধ্যক্ষ হৈ তেখেতে আমাক জনাইছে যে তৰুণ গগৈ ডাঙৰীয়া তেখেতৰ স্বাস্থ্য প্ৰায়ভাগ আচলতে উল্লেখ কৰিব লাগিব সুস্থিৰ, ষ্টেবল কণ্ডিশ্যন। আৰু ইতিমধ্যে যিটো গুৰুত্বপূৰ্ণ যিকেইটা বিভাগ বা তেখেতৰ যিখিনি অন্য যিখিনি ৰোগ আছে বা জড়িত সৰু বৰ, গতিকে সেইসমূহ বিভাগৰ আটাইবোৰ চিকিৎসকৰ দল তেখেতকে তেখেতক নিৰীক্ষণ কৰি আছে দিন দুদিন ধৰি বা যেতিয়া এডমিট হৈছে। বিশেষকৈ যোৱা দুদিন ধৰি খুব তেখেতৰ যিখিনি বিশেষকৈ বিভাগ পালমোনাৰী বা ডায়েবেটিছ বা লগতে এণ্ডোক্ৰাইনলজি এই ধৰণে এই বিভাগসমূহৰ চিকিৎসকসকলে তেখেতক নিৰীক্ষণ কৰি আছে আৰু ইতিমধ্যে নিশাৰ ভাগত খুব সাধাৰণভাৱে তেখেতে আহাৰ গ্ৰহণ কৰে, নিশাৰ আহাৰ, আৰু খুব ভালদৰে তেখেতে শুবলৈ পাৰে। আৰু ইতিমধ্যে যিসমূহ উল্লেখ কৰিব লাগিব অক্সিজেন ছেটুৰেশ্যন যি আছে বা উশাহ নিশাহ লোৱাৰ যি পৰিমাণ যি থাকে বা যি লেভেল, সেয়া প্ৰায় নৰ্মেল বুলি ক'ব লাগিব। সেয়াও লেভেল 97 বা 96 বুলি ক'ব লাগিব, পাৰ্চেণ্টেজত আছে। আৰু ইয়াৰ লগে লগে অন্য তেখেতৰ অন্য কোনো চিমটমছ বৰ্তমান নাই বুলি আমাক জনাইছে, যদিও বিশেষকৈ এই বিভাগসমূহ ডায়েবেটিক, পালমোনাৰী, এণ্ড্ৰ'কাইনলজি এই বিভাগসমূহৰ যিসকল এইচ অ' ডি বা যি শীৰ্ষ চিকিৎসকসকল তেখেতলোকে তৰুণ গগৈ আমাক নিৰীক্ষণ কৰি আছে। আৰু ইতিমধ্যে চিকিৎসকৰ দলসমূহ কিছুমান পাছতে প্ৰৱেশ কৰিব পুনৰ, আজি দিয়া পুৱাৰ ভাগত তেখেতৰ আপডেট ল'ব বা তেখেতক চাব, পুনৰ নিৰীক্ষণ কৰিব। গতিকে চিকিৎসকৰ দল প্ৰৱেশ কৰিব আৰু প্ৰৱেশ কৰাৰ পাছত আমি খবৰ সকলোবোৰ পাম বৰ্তমান পুৱাৰ ভাগত তেখেতক কি কণ্ডিশ্যন। ইতিমধ্যে সুস্থিৰ বুলি আমি গম পাইছোঁৱে, যোৱাকালিৰ ভিতৰত ৰেমডিচিভিৰ দুটাকৈ ইনজেকশ্যন দিয়া হৈছে তেখেতক। গতিকে এইধৰণে তৰুণ গগৈ ডাঙৰীয়া স্বাস্থ্য প্ৰায় সুস্থিৰ, ষ্টেবল কণ্ডিশ্যন বুলি ক'ব লাগিব। আৰু ইতিমধ্যে পুৱাৰ ভাগত তেখেতে যি নিয়মীয়া যি ব্ৰেকফাষ্ট ল'ব লাগে বা যিধৰণে আছে যিমান সময়ত তেখেতে সাৰ পাব লাগে, উঠিব লাগে, সকলোবোৰ তেখেতে কৰিছে বা কৰিব। গতিকে আৰু আমি সবিশেষ গম পাম যিটোকে এই 10 জনীয়া যি ডক্টৰ্ছৰ টীম, বিশেষকৈ এণ্ডোক্ৰাইনলজি, পালমোনাৰী আৰু এই ডায়েবেটিছ এই বিভাগৰ চিকিৎসকসকলৰ যি দল যিটো প্ৰৱেশ কৰিব কিছুমান পাছতে, গতিকে এই দলটো প্ৰৱেশ কৰাৰ পিছত ওলাই অহাৰ পাছত আমি গম পাম, সবিশেষ আপডেট গম পাম আজিৰ দিনত বৰ্তমান পুৱাৰ ভাগত অক্সিজেন ছেচুৰেশ্যন তৰুণ গগৈ ডাঙৰীয়া কিমান। অৱশ্যে নিশালৈকে 97% বুলি আমি গম পাওঁ। বাকী পালছ ৰেট, ব্লাড প্ৰেছাৰ এই সকলোবোৰ বৰ্তমান নিয়ন্ত্ৰিত ৰূপত আছে বুলি আমি খবৰ পাইছোঁ। বৰষাশ্ৰী, এই মুহূৰ্তৰ খবৰ আমি আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম। এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ।